বন্ধুসকল, আকৌ নতুনকৈ আহিছে টয়লেট। যদি আপোনাৰ ঘৰত এখন লেট্ৰিন নাই, তেতিয়া আপোনাক চৰকাৰে দিব 15,000 টকা এখন লেট্ৰিন বনাবলৈ। তো আপুনি কেনেকৈ আবেদন কৰিব মই আপোনাক এই ভিডিঅ'ত সম্পূৰ্ণকৈ দেখুৱাম। যদি আপুনি এই ভিডিঅ'টো এবাৰ সম্পূৰ্ণকৈ চায়, তেতিয়াহ'লে আপুনি ঘৰতে বহি আপোনাৰ মোবাইলৰ জৰিয়তে আপুনি এখন লেট্ৰিনৰ কাৰণে আবেদন কৰিব পাৰিব। তো আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি এই ভিডিঅ'ৰ পৰা আপোনাৰ বিন্দুমাত্ৰ উপকাৰ হয়, তেতিয়াহ'লে নিশ্চয় আপুনি মোৰ ভিডিঅ'ত এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন আৰু চৰকাৰে নতুন নতুন আঁচনিৰ খবৰ আপুনি যদি সকলো মানুহৰ আগত লাভ কৰিব বিচাৰে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি এক্টিভ হৈ থাকিব। বন্ধুসকল, ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত এটা লিংক দি আছে, আপুনি সেই লিংকটোত ক্লিক কৰিলে আপোনাৰ সন্মুখত এই পেজটো আহিব। তাৰ পিছত আপুনি তলফালে যাব। আপুনি তলফালে অহাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা অপচন পাব। আপুনি ইয়াত চাব MIS, তাৰ পিছত আপুনি ইয়াত চাব এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL, আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি ইয়াত চাব চিটিজেন ৰেজিষ্ট্ৰেশ্যন, আপুনি ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি ইয়াত চাব চিটিজেন ৰেজিষ্ট্ৰেশ্যন, তাৰপিছত তলফালে যাব মোবাইল এজ লগিং আইডি, ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰ লিখিব। লিখাৰ পিছত ইয়াত চাব আপুনি নেম অফ চিটিজেন, ইয়াত আপুনি আপোনাৰ নাম লিখিব। লিখাৰ পিছত ইয়াত চাব জেণ্ডাৰ, মেল ফিমেল আপুনি আপোনাৰটো ছিলেক্ট কৰিব। তাৰপিছত আপুনি ইয়াত চাব ৰেচিডেণ্টেল এড্ৰেছ, ইয়াত আপুনি আপোনাৰ সম্পূৰ্ণ এড্ৰেছটো লিখিব। লিখাৰ পিছত আপুনি তলফালে যাব, আপুনি ইয়াত চাব ষ্টেট নেম, ছিলেক্ট ষ্টেট, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, ইয়াৰ পৰা আপুনি আপোনাৰ আসাম ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা এটা অপচন থাকিব, আপুনি এই কেপচাৰ কোডটো ইয়াত বহুৱাই দিব। চ' বন্ধুসকল, আপোনালোকে এইখিনি সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পিছত আপুনি তলফালে চাব সাবমিট, আপুনি ইয়াত ক্লিক কৰিব। বন্ধুসকল, তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি ইয়াত চাব ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ, ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো লিখিব। আকৌ লিখাৰ পিছত ইয়াত চাব আপুনি পাছৱৰ্ড, আপোনাৰ মোবাইল নম্বৰৰ শেষৰ 4টা সংখ্যাই হ'ল আপোনাৰ পাছৱৰ্ড। আপুনি আপোনাৰ মোবাইল নম্বৰৰ শেষৰ 4টা সংখ্যা লিখি দিব। তাৰপিছত ইয়াত চাব আপুনি ছিকিউৰিটি কোড, আপুনি এই নম্বৰকেইটা আপুনি ইয়াত বহুৱাই দিব। চ' আপুনি এনেকুৱাকৈ সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পিছত আপুনি ইয়াত চাব চাইনিং, আপুনি ইয়াত ক্লিক কৰিব। বন্ধুসকল, তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি ইয়াত চাব অল্ড পাছৱৰ্ড, নিউ পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড। আপুনি এইমাত্ৰ যিটো পাছৱৰ্ড লিখিলে আপোনাৰ মোবাইল নম্বৰ শেষৰ 4টা সংখ্যা সেইটো আপুনি ইয়াত বহুৱাই দিব। বহুৱাৰ পিছত আপুনি ইয়াত চাব নিউ পাছৱৰ্ড, আপোনাৰ আন এটা নতুনকৈ পাছৱৰ্ড ৰাখিব লাগিব, সেইটো আপুনি ইয়াত লিখিব। লিখাৰ পিছত আৰু আপুনি এটা পাছৱৰ্ড কেনেকৈ ৰাখিব মই আপোনাক দেখুৱাই দিছোঁ, আপুনি এনেকুৱাকৈ ৰাখিব আৰু সেই নতুন পাছৱৰ্ডটো আপুনি ইয়াত আকৌ লিখি দিব। লিখাৰ পিছত আপুনি ইয়াত চাব চেঞ্জ পাছৱৰ্ড, আপুনি ইয়াত ক্লিক কৰিব। বন্ধুসকল, তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি ইয়াত চাব পাছৱৰ্ড হেজ বিন চেঞ্জ ছাকচেছফুলি, আপুনি হোম ইয়াত ক্লিক কৰিব। ইয়াত আপুনি আপোনাৰ সম্পূৰ্ণ ডিটেইলছ আপুনি দেখিব পাৰিব, আপোনাৰ নাম, আপোনাৰ মোবাইল নম্বৰ সম্পূৰ্ণ আপুনি ইয়াত দেখিব পাৰিব। বন্ধুসকল, তাৰপিছত আপুনি এইফালে চাব থ্ৰী লাইন, আপুনি ইয়াত ক্লিক কৰিব। বন্ধুসকল, তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ 3টা অপচন আহিব, আপুনি ইয়াত চাব ওপৰত নিউ এপ্লিকেশ্যন, আপুনি ইয়াত ক্লিক কৰিব। বন্ধুসকল, তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব, আপুনি ইয়াত চাব ষ্টেট নেম, আসাম থাকিব ইয়াত। তাৰপিছত ইয়াত চাব ডিষ্ট্ৰিক্ট নেম, ছিলেক্ট ডিষ্ট্ৰিক্ট, আপুনি ইয়াত ক্লিক কৰিব। চ' ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ এখন ডিষ্ট্ৰিক্টৰ লিষ্ট আহিব, ইয়াৰ পৰা আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব। তাৰপিছত আপুনি ইয়াত চাব ছিলেক্ট ব্লক, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আহি যাব, ইয়াৰ পৰা আপুনি আপোনাৰ ব্লকটো ছিলেক্ট কৰিব। তাৰপিছত আপুনি ইয়াত চাব ছিলেক্ট গ্ৰাম পঞ্চায়ত, আপুনি ইয়াত ক্লিক কৰিব। ইয়াৰ পৰা আপুনি আপোনাৰ পঞ্চায়তটো ছিলেক্ট কৰিব। তাৰপিছত আপুনি ইয়াত চাব ছিলেক্ট ভিলেজ, আপুনি ইয়াত ক্লিক কৰিব। ইয়াৰ পৰা আপুনি আপোনাৰ ভিলেজটো ছিলেক্ট কৰিব। আপুনি ইয়াত চাব ছিলেক্ট হেবিটেশ্যন, আপুনি ইয়াত ক্লিক কৰিব। ইয়াৰ পৰা আপুনি আপোনাৰ হেবিটেশ্যন ছিলেক্ট কৰিব, অৰ্থাৎ আপোনাৰ ভিলেজৰ নামটো আপুনি ছিলেক্ট কৰিব। চ' বন্ধুসকল, আপুনি এইখিনি সম্পূৰ্ণকৈ ফিল আপ কৰাৰ পিছত আপুনি এইফালে চাব ছেকশ্যন বি টয়লেট অনাৰ পাৰ্টিকুলাৰ, তলফালে অহাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ থাকিব, আপুনি ইয়াত চাব নেম অফ দ্য এপ্লিকেণ্ট এজ পাৰ আধাৰ কাৰ্ড, আপোনাৰ আধাৰ কাৰ্ডত যিটো নাম আছে সেই নামটো আপুনি ইয়াত লিখিব। লিখাৰ পিছত আপুনি ইয়াত চাব আধাৰ কাৰ্ড নম্বৰ, ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰটো লিখি দিব। লিখাৰ পিছত আপুনি ইয়াত চাব, ইয়াত চাব আপুনি এটা বক্স আছে, এই বক্সত এটা ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াত চাব ভেৰিফাই আধাৰ নম্বৰ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত চাওক
ভেরিফাইড সাকসেসফুলি এনেকুয়াক দেখাব। তারপর আপনি ইয়াত চাব ফাদার বা হাজবেন্ড নেম, ইয়াত আপনি আপনার দেউতার নাম লিখিব নহলে আপনার স্বামীর নাম লিখিব। তারপর ইয়াত চাব জেন্ডার, আপনি সিলেক্ট ইয়াত ক্লিক করব, ইয়ারপর আপনি মেল নে ফিমেল আপনি সেইটো সিলেক্ট করব। তারপর আপনি ইয়াত চাব ক্যাটাগরি, সিলেক্ট ক্যাটাগরি আপনি ইয়াত ক্লিক করব, আপনি এপিএল নে বিপিএল আপনি সেইটো সিলেক্ট করব। আপনি ইয়াত চাব সিলেক্ট সাব ক্যাটাগরি, আপনি ইয়াত ক্লিক করব, জেনারেল এস টি এস সি আপনি যোনটো হয় সেইটো সিলেক্ট করব, সিলেক্ট কার্ড টাইপ আপনি ইয়াত ক্লিক করব। সো ইয়ার ভিতর আপনার যোনটো ডকুমেন্ট আছে আপনি সেইটো সিলেক্ট করব, ভোটার আইডি কার্ড, রেশন কার্ড আপনার যোনটো আছে সেইটো সিলেক্ট করব। বন্ধু সকল, আপনি যোনটো ডকুমেন্ট সিলেক্ট করিলে সেই ডকুমেন্টের নাম্বারটো আপনি ইয়াত লিখি দিব, তলফালে আপনি লিখি দিব। আপনি এনেকুয়াকৈ ফিল আপ করার পিছত আপনি তারপর তলফালে চাব সেকশন সি ব্যাংক একাউন্ট ডিটেলস, আপনি তলফালে আহিব, তলফালে আপনি ইয়াত চাব, ইয়াত চাব আই এফ সি কোড, ইয়াত আপনি আপনার ব্যাংকের আই এফ সি কোডটো লিখি দিব। বন্ধু সকল, আপনার আই এফ সি কোডটো লিখার পিছত এইখানে আপনার নিজে নিজে ফিল আপ হয়ে যাব। চাও ইয়াত আই এফ সি কোডটো লিখার পিছত তলর এইখানে নিজে নিজে ফিল আপ হয়ে যাব। আপনি তলফালে অহার পিছত আপনি ইয়াত চাব একাউন্ট নাম্বার, আপনি ইয়াত আপনার একাউন্ট নাম্বারটো লিখি দিব। তারপর ইয়াত চাব কনফার্ম একাউন্ট নাম্বার, ইয়াত আপনি আকৌ আপনার একাউন্ট নাম্বারটো লিখি দিব। একাউন্ট নাম্বারটো লিখার পিছত আপনি ইয়াত চাব চয়েস ফাইল, আপনি ইয়াত ক্লিক করব, ক্লিক করার পিছত আপনার ব্যাংকের পাসবুকটো আপনি ইয়াত আপলোড করব। বন্ধু সকল, আপনার পাসবুকটো আপনি ইয়াত আপলোড করার পিছত আপনি ইয়াত চাব অ্যাপ্লাই, আপনি ইয়াত ক্লিক করব। বন্ধু সকল, আপনি এনেকুয়াকৈ এখন সরকারি লেট্রিন আবেদন করব পারিব আৰু লাভ কৰিব পাৰিব 15,000 টকা। তো বন্ধুসকল, এই ভিডিওটো আপোনাৰ কেনেকুৱা লাগিছে আপুনি মোক কমেন্ট কৰি জনাবচোন।